देरगांव बालीजान शुकह तथा भयंकर दुर्घटनार पिछत जबाबदिही पड़े एन एस आई डी सी एल এইভাবে জবাবদিহি হৈ পৰিছে এন এইচ আই ডি চি এল কাৰণ তাত এখন ডাইভাৰ্চন মাৰা আছিল আৰু সেইখন আৰক্ষীৰ মহাপৰিদৰ্শকে গৈ তাত দেখা পোৱাৰ পিছত তেওঁলোকে তাৰ পৰা আঁতৰাই দিয়ে অৰ্থাৎ দুৰ্ঘটনাৰ সময়ত দুৰ্ঘটনা সংঘটিত হোৱাৰ এটা অন্যতম কাৰণ হ'ব পাৰে নেকি বুলি প্ৰশ্ন উত্থাপিত হৈছে এন এইচ আই ডি চি এলৰ বিৰুদ্ধে এতিয়া ক্ষোভত ফাটি পৰিছে দল সংগঠন ইয়াৰ পূৰ্বে বহু দুৰ্ঘটনা সংঘটিত হৈছে যি কাম 4 বছৰ আগতেই শেষ হ'ব লাগিছিলে সেই পথ নিৰ্মাণ কাৰ্য আজি কুপতি শেষ নাই হোৱা কাৰণ হৈছে অদক্ষ ঠিকাদাৰ বা এনেকুৱা ধৰণৰ কনষ্ট্ৰাকশ্যন কোম্পানী কাম দিয়া হৈছিলে যি সেই কাম সম্পূৰ্ণ কৰিব আজি কুপতি নোৱাৰিলে যাৰ ফলত দেখিবলৈ পোৱা গ'ল বৃহৎ বৃহৎ গাঁত আৰু বিশেষকৈ উজনিৰ সেই পথসমূহৰ দৃশ্য আমি আপোনালোকক পূৰ্বতেও দেখুৱাইছোঁ আৰু তাৰ বাবে এই দুৰ্ঘটনাৰ পিছতে আজি জবাবদিহি কৰিছে এ জে ৱাই চি পিয়ে আজি এন এইচ আই ডি চি এলৰ কাৰ্যালয় যোৰহাটস্থিত কাৰ্যালয় ঘেৰাও কৰে ইমান দিনৰ পৰা আপোনালোকে একচনটো লৈ আছে গ্ৰেপ্তাৰ কৰিব লাগিব এৰেষ্ট কৰিব লাগিব তোমালোকক আজি তোমালোকক এৰেষ্ট নকৰা পৰ্যন্ত আমি এৰি নিদিম আমি এ জে ৱাই চি পিৰ পৰা আহিছোঁ বাৰম্বাৰ প্ৰতিবাদ কৰিছোঁ এন এইচ আই ডি চি এলৰ প্ৰজেক্ট মনিটৰিং ইউনিটৰ কাৰ্যালয়ত আজি প্ৰতিবাদ সাব্যস্ত কৰে এ জে ৱাই চি পিয়ে অসমত থকা শীৰ্ষ বিষয়া এক্সিকিউটিভ ডাইৰেক্টৰ পংকজ সিং আৰু যোৰহাটৰ কাৰ্যালয়ত কৰ্মৰত কেইবাগৰাকীও বিষয়াৰ বিৰুদ্ধে দুৰ্নীতি অনিয়মৰ অভিযোগ আনি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে এ জে ৱাই চি পিৰ সদস্যসকলে এন এইচ আই ডি চি এলে আজি 8 বছৰ 38 কিলোমিটাৰ যোৰহাটৰ পৰা জাজি এইফালে এয়া 8 বছৰে কাম সম্পূৰ্ণ কৰিব পৰা নাই উত্তৰ প্ৰদেশত যোগী আদিত্যই 3 বছৰত 300 কিলোমিটাৰ কাম সম্পূৰ্ণ কৰিব পাৰিছে আৰু ইফালে এন এইচ আই ডি চি এলৰ ডি জি এম দেৱেন্দ্ৰ সিঙে কৈছে যে সেইদিনাখন সেই ডাইভাৰ্চন তাত ৰখা যাৰ কথা কৈ আছোঁ আমি এখন মামৰে ধৰা ফলক তাত ৰখাৰ কাৰণটো হৈছিলে তাত কাম শেষ হোৱাই নাছিল অৰ্থাৎ তাত কাম কৰি থকা হৈছিলে সেয়া তেওঁলোকৰ স্পষ্টীকৰণ অৰ্থাৎ তেওঁলোকে স্পষ্ট ৰূপত এনেধৰণে সংবাদ মাধ্যমৰ আগত ভাষ্য দিছে যেতিয়া সংবাদ মাধ্যমে তেওঁলোকক উপৰ্যুপৰি প্ৰশ্ন ये जो सेटलमेंट था इसको ठीक करना था ठीक है डीआरएससी की मीटिंग में भी ये डिसाइड हुआ था कि इसको तुरंत ठीक कर दिया जाए ये दोनों डाइवर्जन के जो बोर्ड हैं और वहाँ पे बस की आपने देखा होगा वो स्पीड लिमिट के बोर्ड लगे हुए हैं मेन नेटवर्क का बोर्ड लगा हुआ है पूरा रास्ता बनने में डिले हुआ है डेरगांव में तो आप जानते हैं डेरगांव में हमको जमीन नहीं मिली কি কাৰণত সংঘটিত হ'ল ইয়াৰ মূল কাৰণ কি হ'ব পাৰে তাৰ ওপৰত অনুসন্ধান চলাবৰ বাবে দিল্লী আৰু পুনেৰ পৰা আহিব ক্ৰেছ ইনভেষ্টিগেশ্যন টীম 4 দিন ধৰি ইয়াত থাকি তেনেধৰণে ইনভেষ্টিগেশ্যন কৰিব যে দুৰ্ঘটনাৰ মূল কাৰণ কি হ'ব পাৰে তাৰ উপৰিও আৰক্ষী আৰু প্ৰশাসনেও ইতিমধ্যে অনুসন্ধান আৰম্ভ কৰিছে এই দুৰ্ঘটনা কি কাৰণত সংঘটিত হ'ল কিন্তু পুনৰ এবাৰ আমি উল্লেখ কৰিছোঁ যে দুৰ্ঘটনা যি কাৰণতে সংঘটিত নহওক কিয় সেয়া নিশ্চিতভাৱে পোহৰলৈ আহিব কিন্তু প্ৰথম কথাটোৱে হৈছে এই পথ নিৰ্মাণ শেষ কেতিয়া হ'ব অৰ্থাৎ কেতিয়া যেনেধৰণে প্ৰতিশ্ৰুতি দিয়া হৈছিলে তেনেধৰণৰ পথেৰে যাতায়াত কৰিব পাৰিব কাৰণ আমি ইতিমধ্যে কৈছোঁৱেই যে এই পথসমূহ নিৰ্মাণ কাৰ্য চলিয়ে আছে বছৰ বছৰ ধৰি চলি আছে য'ত 4 বছৰত শেষ হ'ব লাগিছিল কিন্তু তাৰপিছতো এতিয়াও পথ নিৰ্মাণ কাৰ্য চলি আছে কনষ্ট্ৰাকশ্যন কোম্পানী তালৈ যায় গৈ তেওঁলোকে আনকি তালি টোপলা বান্ধি পুনৰ ঘূৰি আহে তেওঁলোকে কাম নকৰোঁ বুলিও যোৰহাটত কোৱা শুনিবলৈ পোৱা গৈছিলে কাৰণটো আছিলে যে এন এইচ আই ডি চি এলে কিছু অদক্ষ কনষ্ট্ৰাকশ্যন কোম্পানীক বা ঠিকাদাৰক সেই কাম জাপি দিছিল যি সম্পূৰ্ণ কৰিব নোৱাৰিলে আৰু অদক্ষতাৰে সেই কাম সম্পূৰ্ণ কৰাৰ ফলত ঠায়ে ঠায়ে গাঁত হ'ল ঠায়ে ঠায়ে ভাঙি পৰিল পথ আৰু যাৰ ফলত ইয়াৰ পিছত যিবোৰ কনষ্ট্ৰাকশ্যন কোম্পানী গ'ল তেওঁলোকে কাম কৰিব নোৱাৰোঁ বুলি স্পষ্ট ৰূপত জনাই দিলে এইখিনি উল্লেখ কৰিব পাৰি যে এই যিটো পথৰ কথা কৈ আছোঁ এই পথটোৰ দায়িত্বত আছিল গণপতি কনষ্ট্ৰাকশ্যন কোম্পানী